নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ এখন ঘৰৰ সকলো সুখ শান্তি এনেগৰাকী মহিলাৰ ওপৰত নিৰ্ভৰ কৰে যিগৰাকী মহিলাই সকলো ঘৰখন সামৰি ৰাখে আৰু সকলোকে নজৰ ৰাখে এনে কিছুমান কাম আছে মহিলাসকলে কেতিয়াও কৰিব নালাগে যদি কৰে তেনেহ'লে মা লক্ষ্মী কেতিয়াও আপোনালোকৰ ঘৰত প্ৰৱেশ নকৰিব যিমানেই আপোনালোকে পূজা পাতল নকৰক কিয় যিমানেই মাক সন্তুষ্ট কৰিবলৈ চেষ্টা নকৰক কিয় কিন্তু মা লক্ষ্মী কেতিয়াও আপোনালোকৰ ঘৰলৈ নাহিব সদায় মা লক্ষ্মীৰ খং উঠি থাকিব যদি আপোনালোকৰ জীৱনত এনেকুৱা কিবা ঘটিছে বা ঘটিবলৈ গৈ আছে তেনেহ'লে আপোনালোকক এই ভিডিঅ'টোৱে বহু সহায় কৰিব আহক বেছি দেৰি নকৰি জানি লওঁ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো যি মহিলাই ৰাতিপুৱা সোনকালে উঠি ঘৰৰ চোতাল আৰু বাট নাখাজে তেনে ঘৰত মা লক্ষ্মী কেতিয়াও প্ৰৱেশ নকৰে ঘৰৰ মহিলাগৰাকীয়ে ৰাতিপুৱা উঠি দুৱাৰ খুলি ঘৰখন গোটেইখনতে পানী অলপ ছটিয়াই ল'ব লাগে আৰু সদায় ঘৰখন চাফা কৰি ৰাখিব লাগে এনে ঘৰতহে মা লক্ষ্মীক প্ৰৱেশ কৰে দুই নম্বৰটো যি ঘৰৰ মহিলাই দেৰিলৈকে শুই থাকে তেনে ঘৰত দৰিদ্ৰতা সোনকালে আহে দেৰিলৈকে শোৱাৰ ফলত স্বামীৰো দুৰ্ভাগ্য নামি আহে আৰু ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থ হানি হ'বলৈ ধৰে মা লক্ষ্মীয়ে এনে ঘৰক কেতিয়াও সহায় নকৰে এনে ঘৰৰ মানুহ দৰিদ্ৰতাৰ সীমাৰেখাৰ তললৈ নামি যায় তিনি নম্বৰটো যি ঘৰৰ মহিলাই ৰাতি ঝাৰু মাৰে তেনে ঘৰত সদায় দৰিদ্ৰতা আহে সেইকাৰণে এই অভ্যাসটো আপোনালোকে আজিয়েই এৰাটো দৰকাৰ ইয়াৰ কাৰণে আপোনালোকৰ ঘৰত মা লক্ষ্মী প্ৰৱেশ নকৰিব আৰু এই সময়ত মা লক্ষ্মীয়ে আৰাম কৰে এই সময়ত যদি আপোনালোকে ঝাৰু মাৰে আপোনালোকৰ ঘৰত দৰিদ্ৰতা নামি আহিব আৰু মা লক্ষ্মী ঘৰৰ পৰা গুচি যাব চাৰি নম্বৰটো ঘৰত সপ্তাহত এবাৰ নিমখ মিহলিও পানী ছটিয়াব লাগে এনে কৰিলে মা লক্ষ্মীৰ কৃপা সদায় আপোনালোকৰ লগত থাকিব ঘৰখন ভালদৰে চাফা নকৰিলে মা লক্ষ্মী ঘৰৰ পৰা গুচি যাব আৰু তেনে ঘৰত দৰিদ্ৰতাই বাঁহ ল'ব যি ঘৰৰ মহিলাই দুৱাৰ দলিত বহি খোৱা বোৱা কৰে তেনে ঘৰৰ মহিলাই ঘৰখনৰ কাৰণে ধ্বংস মাতি আনে হিন্দু শাস্ত্ৰৰ অনুসৰি ইয়াক বহু অশুভ বুলি মনা গৈছে বিনা কাৰণত খোৱাৰ ফলত স্বামীৰ প্ৰচুৰ পৰিমাণে অৰ্থ হানি হয় ছয় নম্বৰটো যি ঘৰৰ মহিলাই ভৰি দি দুৱাৰ খোলে বা বন্ধ কৰে এনে ঘৰৰ পৰা ধনদেৱী মা লক্ষ্মী অসন্তুষ্ট হৈ গুচি যায় যদি আপোনাৰ ঘৰত এনেকুৱা হৈ আছে তেনেহলে আজিয়ে আপোনালোকে বন্ধ কৰক সাত নম্বৰটো যদি আপোনাৰ ঘৰৰ কোনো মহিলাৰ এই অভ্যাস আছে তেনেহ'লে আজিয়ে আপোনালোকে সলনি কৰক যদি মহিলাই জোঠা বাচন ৰাখি ৰাতি শুই যায় এনে ঘৰত কেতিয়াও সুখ শান্তি নহয় ইয়াৰ ফলত ঘৰলৈ দুখ আৰু দৰিদ্ৰতা নামি আহে ইয়াৰ কাৰণ হ'ল জোঠা বাচনত বেয়া শক্তি সোনকালে আকৰ্ষিত হয় আৰু বেয়া শক্তিয়ে আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিব আৰু বিশেষকৈ এটা কথা মনত ৰাখিবলগীয়া যে জোঠা বাচন কেতিয়াও আপোনালোকে চৰুকাৰ ওপৰত ৰাখি ৰাতি নুশুব আঠ নম্বৰটো যি ঘৰৰ মহিলাই ঝাৰুডালত সঘনাই ভৰি লগায় বা ভৰিয়ে ঝাৰু মাৰে এনে ঘৰত কেতিয়াও মা লক্ষ্মীয়ে প্ৰৱেশ নকৰে এনেঘৰত সদায় দৰিদ্ৰতা হৈ থাকে কোৱা হয় যে ঝাৰুত মা লক্ষ্মীয়ে বাস কৰে ন নম্বৰটো যি মহিলাই সদায় কাম বাসনাৰ বশৱতী হৈ থাকে বেলেগৰ কথাৰ সমালোচনা কৰে বেলেগৰ কথাত কাণ দি থাকে ইয়াৰ ফলত সেই ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থ হানি হ'বলৈ ধৰে পৰিয়ালত কষ্ট বৃদ্ধি পাবলৈ ধৰে গৰুণ পুৰাণৰ অনুসৰি এনে মানুহে সকলো সুখৰ পৰা বঞ্চিত হ'ব লগা হয় মা লক্ষ্মী এনে ঘৰত ভুলতো বাস নকৰে দহ নম্বৰটো মহিলাসকলে ঘৰৰ ভিতৰত কেতিয়াও মৰুভূমি ধোৱা গছ গছনি লগাব নালাগে ইয়াৰ ফলত ঘৰত মানসিক চাপ বৃদ্ধি পাবলৈ ধৰে পৰিয়ালৰ সম্বন্ধ বেয়া হৈ যায় আৰু ঘৰত বেয়া শক্তিৰ প্ৰভাৱ বৃদ্ধি পাবলৈ ধৰে এনে ঘৰত কেতিয়াও মা লক্ষ্মী প্ৰৱেশ নকৰে আৰু সেইখন ঘৰত দৰিদ্ৰতাই বাস কৰে বন্ধু বান্ধৱীসকল কোৱা হয় যে মহিলাসকলক বুজি পোৱাটো বহু কঠিন কাৰণ মহিলাসকল পুৰুষৰ কাৰণে এটা সাঁথৰ এগৰাকী মহিলা মা ভণ্টী আইতা আৰু বন্ধুৰূপত আমি পাওঁ মহিলাসকলে এই গোটেইকেইটা স্থান সুন্দৰভাৱে পালন কৰে মহিলাসকলৰ সুন্দৰ চুলিৰে তেওঁৰ সৌন্দৰ্য বহোৱাৰ উপৰিও তেওঁৰ ভাগ্যৰ কথাও বুজিব পৰা যায় সমুদ্ৰশাস্ত্ৰৰ অনুসৰি মহিলাসকলৰ চুলিৰ ধৰণৰ পৰা তেওঁলোকৰ বিষয়ে সম্পূৰ্ণ জানিব পৰা যায় যিকোনো মহিলাৰ চুলি চাই সেই মহিলাগৰাকীৰ জীৱন আৰু স্বভাৱ চৰিত্ৰৰ বিষয়ে আমি জানিব পাৰোঁ মহিলাসকলৰ চিন্তাৰ কাৰণ তেতিয়াহে হয় যেতিয়া মহিলাসকলৰ চুলিৰ ধৰণ অলপ বেলেগ হয় শাস্ত্ৰত এনে মহিলাৰ চুলিক অশুভ বুলি মনা গৈছে আহক বেছি দেৰি নকৰি আমি জানি লওঁ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো মহিলাসকলৰ চুলিৰ এটা কামেই গোটেই পৰিয়ালৰ কাৰণে ধ্বংস মাতি লৈ আহিব পাৰে শাস্ত্ৰৰ অনুসৰি যদি ভাটিবেলাৰ সময়ত আপুনি অকলে আছে সেই সময়ত কেতিয়াও আপুনি চুলি খুলি ৰাখিব নালাগে চাদৰ বা চূৰ্ণি দি আপোনালোকে চুলি ঢাকি ৰাখিবলৈ চেষ্টা কৰিব এনে কৰাটোৱেই আপোনালোকৰ কাৰণে মংগল ৰাতিৰ সময়ত আপোনালোকে চুলি খুলি শুব নালাগে এনে কৰিলে বেয়া শক্তি আপোনাৰ ওপৰত আসক্ত হৈ পৰিব পাৰে নজৰ দুখৰ পৰা বাচিবলৈ হ'লে কেতিয়াও লম্বা আৰু ঘন চুলি আপোনালোকে প্ৰদৰ্শন নকৰিব ইয়াৰ কাৰণত আপোনালোকৰ ঘৰ ধ্বংস হৈ পৰিব পাৰে আৰু আপোনালোকৰ জীৱনো ধ্বংস হৈ পৰিব পাৰে আৰু কাৰোবাৰ বহু বেয়া নজৰ পৰিব পাৰে আপোনাৰ ওপৰত এষাৰ কথা আছে আঁঠুৱা চাইহে ঠেং মেলিব লাগে সকলো মহিলাই ঘৰত উপাৰ্জন হোৱাৰ পইচাৰ প্ৰতি নজৰ ৰাখিব লাগে কেতিয়াও অবাবত পইচা খৰচ কৰিব নালাগে সদায় কত কিমান পইচা খৰচ হৈছে তাৰ হিচাপ ৰাখিব লাগে যদি পইচাৰ কাৰণে আপোনালোক সংযম নহয় তেনেহলে পিছলৈ আপোনালোকে পস্তাবলগীয়া হব পাৰে কেতিয়াও অবাবত আপোনালোকে কাপোৰ কানি কিনি পইচা খৰচ কৰাটো ভাল লক্ষণ নহয় সদায় পইচাক সন্মান কৰিবলৈ শিকিব লাগে যদি আপুনি নকৰে তেনেহ'লে স্বামী সদায় ঋণত পৰি থাকিব আৰু মানসিক চাপ বৃদ্ধি পাবলৈ ধৰিব ইয়াৰ ফলত আপোনালোকৰ কণ্ডল বৃদ্ধি পাব আৰু দাম্পত্যৰ বিচ্ছেদো হৈ পৰিব পাৰে উদাহৰণস্বৰূপে আপুনি মনতে কিবা এটা ভাল বস্তু কিনিম বুলি ভাবি আছে কিন্তু কিনা নাই সেই কথাটো স্বামীয়ে গম পাইছে স্বামীৰ সাধ্য হ'লে আপুনি নোকোৱাকৈ সেই বস্তুটো ঘৰলৈ আনি দিব যদি স্বামীৰ সাধ্য নহয় তেতিয়াহলে স্বামীয়ে বুজিব যে মোৰ কথা চিন্তা কৰিয়েই তেওঁ এই বস্তুটো লম বুলি মোক কোৱা নাই ইয়াৰ ফলত স্বামীস্ত্ৰীৰ মাজত মৰম চেনেহ বৃদ্ধি পাবলৈ ধৰিব আৰু সন্মান বৃদ্ধি পাবলৈ ধৰিব এনে ঘৰত স্বামীস্ত্ৰীৰ মাজত সন্মান প্ৰায় বৃদ্ধি পাবলৈ ধৰা দেখিবলৈ পোৱা যায় এনে ঘৰত সদায় মা লক্ষ্মীয়ে বাস কৰে আৰু এনে ঘৰত কোনোদিনেই দৰিদ্ৰতা নাহে দুই নম্বৰটো মাটিত পৰা চুলিয়ে বেয়া শক্তি সোনকালেই আকৰ্ষণ কৰে বহু সময়ত দেখিবলৈ পোৱা যায় যে মহিলাৰ চুলি সৰে বা চুলি আচোঁতে মাটিত পৰি যায় আৰু সেই চুলিক আওকাণ কৰে ইয়াৰ ফলত কেতিয়াবা চুলি বেয়া মানুহৰ হাতত পৰি যাবগৈ পাৰে আৰু তেওঁ বেয়া কামত ব্যৱহাৰ কৰিব পাৰে তন্তমন্তৰ কামতো ব্যৱহাৰ কৰিব পাৰে আৰু আপোনাক বসবী কৰিও তুলিব পাৰে ইয়াৰ ফলত আপোনাৰ লগতে পৰিয়ালৰ কাৰণেও বহু বেয়া বুলি মনা গৈছে শাস্ত্ৰৰ মতে ইয়াৰ বাহিৰেও আপোনাৰ মৃত্যুৰো কাৰণ ও অচিনাকি মানুহক সৰা চুলি আপোনালোকে যি মহিলাৰ চুলি বাৰে বাৰে সৰে ইয়াক বহু শুভ বুলি মনা গৈছে জ্যোতিষশাস্ত্ৰৰ অনুসৰি যি মহিলাৰ চুলি সদায় সৰি থাকে তেনে ঘৰত ধন বৃদ্ধি পাবলৈ ধৰে কিন্তু অবান্তিক খৰচো বৃদ্ধি পাবলৈ ধৰে এই লক্ষণটো আপোনালোকে কেতিয়াও আওকাণ নকৰিব চাৰি নম্বৰটো দীঘল আৰু ঘন চুলি জ্যোতিষশাস্ত্ৰৰ অনুসৰি এনে চুলিৰ মহিলাক বহু গুৰুত্ব দিয়া হৈছে শাস্ত্ৰত কোৱা হৈছে যে দীঘল আৰু ঘন চুলিক বহু শুভ বুলি মনা যায় ইয়াক মা লক্ষ্মীৰ প্ৰতীক বুলিও মনা যায় ইয়াৰ ফলত মহিলাৰ সৌন্দৰ্য বৃদ্ধি পাই এনে মহিলাই সকলো দিশতে সফলতা লাভ কৰিব পাৰে আৰ্থিক উপাৰ্জনো এওঁলোকে সুন্দৰভাৱে কৰিব পাৰে আৰু সামাজিক ক্ষেত্ৰতো এওঁলোকৰ মান সন্মান বৃদ্ধি পায় পাঁচ নম্বৰটো জ্যোতিষশাস্ত্ৰৰ অনুসৰি যি মহিলাৰ কম চুলি বা একেবাৰে পাতল চুলি এনে মহিলাই জীৱনত বহু সমস্যাত পৰি থাকে শাস্ত্ৰৰ মতে মহিলাৰ বেছি চুলি সৰাটো অশুভ বুলি মনা গৈছে এনে মহিলাই যি ঘৰত থাকে সেই ঘৰত সোনকালে সফলতা নাহে এনে চুলিৰ মহিলাই কিবা বেমাৰত ভুগি থাকে সঘনাই আজিৰ ভিডিঅ'টোৰ যোগেদি হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ নমস্কাৰ